My dear students, ANSS Academy YouTube channel আপোনালোকৰ ভাবে আৰু এটা নতুন ভিডিও লৈ আহিছে আজিৰ ভিডিওটোৰ যোগেদি SEBA স্পোকেন ইংলিশ এপৰ সেন্ট্রাল টেস্ট 1 নর যি কোশ্চেন পেপাৰ আছিল এই কোশ্চেন পেপাৰটো আজি মই মোৰ এই ভিডিওৰ যোগেদি বিতংভাৱে আলোচনা কৰিম আৰু লগতে আপোনালোকক শিকাম মই যে পৰীক্ষা SEBA স্পোকেন ইংলিশ এপত সেন্ট্রাল টেস্ট 2 কেনেকৈ আপোনালোকে দিব বা কি প্ৰসেস আপোনালোকে ফলো কৰিব লাগিব যাতে আপোনালোকৰ পৰীক্ষা দিওঁতে কোনো ধৰণৰ ভুল নহয় গোটেইখিনি কথা হাংগুৰি মই মোৰ আজিৰ ভিডিওটোত আলোচনা কৰিম গতিকে ভিডিওটো খুব ইন্টারেস্টিং হ'বলৈ গৈ আছে আৰু মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আপোনালোকলৈ মই এটা ৰিকুৱেষ্ট কৰিছো যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব তো প্ৰথমতে মই কোশ্চেন পেপাৰটো আলোচনা কৰিম আৰু তাৰ পিছত আপোনালোকে সেন্ট্রাল টেস্ট 2 কেনেকৈ দিব লাগিব তাৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম মই মোৰ এই ভিডিওৰ শেষত যাতে আপোনালোকে সঠিক আৰু শুদ্ধভাৱে পৰীক্ষাটো দিব পাৰে সো এই কোশ্চেন পেপাৰটো সেন্ট্রাল টেস্ট 1 ক্লাস 10 ৰ সেন্ট্রাল টেস্ট 1 যেটো আগষ্ট মাহৰ মানে 5 তাৰিখৰ পৰা হৈছিল পৰীক্ষাটো আগষ্ট মাহৰ 5 তাৰিখৰ পৰা 9 তাৰিখলৈকে পৰীক্ষাটো হৈছিল কিন্তু পৰীক্ষাৰ সময়সীমা অলপ বঢ়াই দিয়া হৈছিল ঠিক আছে কিন্তু সেই কোশ্চেন পেপাৰটো যেটো সেন্ট্রাল টেস্ট 1 হৈছিল আগষ্ট মাহত ঠিক আছে তো সো আজিৰ ভিডিওটো সেই সেন্ট্রাল টেস্ট 1 ৰ কোশ্চেন পেপাৰটো আলোচনা কৰিম তাৰ পিছত পৰীক্ষা কেনেকৈ দিব লাগিব হেতু আলোচনা কৰিম পিছত সো ইয়াতে প্ৰথম কোশ্চেনটো আছিল পুট দা ফলোইং ওয়ার্ডস ইন দা কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স তো এতে কি আছে জাম্বলিং ওয়ার্ড আছে এইবোৰ একে মানে এটা ক্ৰমত হৈ সেন্টেন্স বনাব লাগিব ইয়াতে আছিল মি ক্যান ইউ লেটাৰ ৰিমাইন্ড সো ইয়াৰ আনসাৰটো হ'ব ক্যান ইউ ৰিমাইন্ড মি লেটাৰ আৰু এটোৰ অফিশিয়াল আনসাৰ কি তাৰপিছত দুই নম্বৰ আছে স্পিক দা ফলোইং সেন্টেন্স এই সেন্টেন্সটো ক'বলৈ আহিছিল আপোনালোকে এই সেন্টেন্সটো কেনেকৈ ক'ব সো এই সেন্টেন্সটো ক'বলৈ হলে SEBA স্পোকেন ইংলিশ এপত যেতে পৰীক্ষা দিয়াৰ সময়ত মাইক্ৰোফোন দেখিবলৈ পাব মাইক্ৰোফোনত আপোনালোকে প্ৰেছ কৰি এই সেন্টেন্সটো ক'ব লাগিব সো এই সেন্টেন্সটো ক'ব লাগিব লেটস টেক এ ক্লোজাৰ লুক এট ইয়োৰ একাডেমিক প্ৰগ্ৰেছ তাৰ পিছত 3 নম্বৰ কোৱেশ্চনটো আছে ফিল ইন দা ব্লাঙ্কস খালি ঠাই পূৰ কৰিব লাগে ইয়াতে ডেশ আছে তাৰ পিছত আছে ৰাইট ডেশ ৰাইট তো অপচন আছে that's so here correction of option C that's all right okay that's question number 5 tape what you hear apuni ki hunise hetu tipibole koise to yate tato mane eta microphone nisina nohoy jodiu eneko eta video nisina eta sign dia thakibo tat apunaloke press koribo lagibo press korar pisot jetu hunibole pabo he hisabote apuni hojabo lagibo to yate ase majority at I spend work my of weekdays okay so etu hojale hobo I spend majority of my weekdays at work okay question number 5 so 5 number question to ase speak the following sentence ei sentence to kobole ahisile so ei sentence to microphone nisina dekha pabo tate apunaloke press kori kobo lagibo je it is vital that we make the most of our weekends okay now the next question number 6 select the most appropriate response to the following তো ইয়াতে একটা সেন্টেন্স দিয়া আছে সেন্টেন্সটো আছে যে হাউ ডিড ইয়োর জার্নি গো তো এই সেন্টেন্সটোৰ ৰেসপন্স হিচাপে তিনিটা অপচন দিয়া আছে প্ৰথম অপচনটো আছে নো ট্ৰাভেল অন দা ওয়ে তাৰপিছত বি নম্বৰ অপচন আছে ইট ওয়াজ ওয়ান্ডারফুল তাৰপিছত সি নম্বৰ অপচন আছে হোৱাই আৰ ইউ আস্কিং সো ইয়াৰ সঠিক অপচনটো হ'ব ইট ওয়াজ ওয়ান্ডারফুল অপচন বি টো ইয়াতে কারেক্ট অপচন আছিলে কোৱেশ্চন নম্বৰ 7 হোৱাট ডিড ইউ হিয়াৰ আপুনি কি শুনিবলৈ পাইছে তো তাত শুনাৰ কাৰণে আপুনি তাত কি দেখিবলৈ পাব এটা ভিডিও নিচিনা এটা সাইন দেখিবলৈ পাব তাত আপুনি প্ৰেছ কৰি শুনিব লাগিব তো এটো শুনাৰ আপুনি যি শুনিব হেতু টিপিব লাগিব তো ইয়াতে আছে ক্যাৰিয়াৰ্স সো ইয়াৰ কাৰ্ড অপচনটো অপচন এ ক্যাৰিয়াৰ্স অপচন এটো কাৰ্ড অপচন আছিল কোৱেশ্চন নম্বৰ 8 সিলেক্ট দা কারেক্ট মিনিং তো কারেক্ট মিনিংটো চুজ কৰিব লাগিব নেৰো ডাউন শব্দৰ অৰ্থ কি ইয়াতে অপচন এ আছে inflate option B আছে compress option C আছে conflate so here condition of option B compress question number 9 number question to আছে যে speak the following sentence এই sentence to কবলৈ আহিছিল তো ইয়াতে মাইক্ৰোফোনত প্ৰেছ কৰি ক'ব লাগিব এটো কলে এনেকৈ ক'ব লাগিব যে they conversed about the upcoming book fair in town question number 10 put the following words in the correct order to form a sentence তো ইয়াতে মানে উল্টা পুল্টা কৈ দিয়া আছে এটো এক ক্ৰমত হজাব লাগিব হজা এটা সেন্টেন্স গঠন কৰিব লাগিব তো এটো এনেকৈ দিয়া আছে যে the attending I am literature feminist India on session তো এটো হজালে হ'ব I am attending the session on Indian feminist literature
ওকে তাৰপিছত কুৱেশ্যন নম্বৰ 11 টো আছে স্পীক দ্য ফলোইং সেন্টেন্স এই সেন্টেন্সটো ক'বলৈ আহিছিলে আৰু এটো মাইক্ৰোফোনৰ নিচিনা আছে তাত প্ৰেছ কৰি ক'ব লাগিব যদি এইবাৰ যেটো সেন্ট্ৰেল টেষ্ট 2 চলি আছে তাতো আপোনালোকে ক'ব লাগিব মাইক্ৰোফোনৰ নিচিনা দেখিবলৈ পাব তাত প্ৰেছ কৰি ক'ব লাগিব তো এনেকৈ এটো সেন্টেন্সটো এনেকৈ ক'ব লাগিব যে I find just magic soothing and peaceful okay now question number 12 fill in the blanks খালি ঠাই পূৰ কৰিব লাগে ইয়াতে আছে this could be the exciting thing we are looking এটা dish আছে তো অপচন আছে about for at so ইয়াৰে কাৰ্টেশন হ'ব looking for looking ৰ লগত সদায় for হয় okay now question number 13 tap what you hear আপুনি কি শুনিবলৈ পাইছে ইয়াতে প্ৰেছ কৰিব লাগিব প্ৰেছ কৰি তাতে আপোনাৰ প্ৰেছ কৰা এটা অপচন থাকিব তাত প্ৰেছ কৰি শুনিব লাগিব তাৰ পিছত হজাব লাগিব তো ইয়াতে আছে ওয়ার্ডবোৰ আছে eat we off work really hard paid and so ইয়াৰে কাৰ্টেশনটো হ'ব আনসাৰটো হ'ব এনেকুৱা we worked really hard and it paid off question number 14 select the correct meaning ইয়াৰ correct meaning to select কৰিব লাগে তো ইয়াৰ কোৱেশ্চনটো আছে যে drastically শব্দটোৰ অৰ্থ তো অপচন এ আছে in a minor way অপচন বি আছে slowly and gradually অপচন সি আছে significantly or dramatically so drastically শব্দটোৰ meaning হ'ব significantly অপচন সি যেটো আছে significantly or dramatically question number 15 select the most appropriate response to the following তো সেন্টেন্সটোৰ সঠিক অপচনটো বা সঠিক যেটো অপচন আছে অপচনটো বিচাৰি উলিয়াব লাগে তো ইয়াতে সেন্টেন্সটো আছে যে have you ever thought about what you had like to do after studying so প্ৰথম অপচন আছে no not really I prefer not to plan ahead option b is oh certainly I aspire to become a research scientist option c is I don't know so here condition of option b oh certainly I aspire to become a research scientist okay now question number 16 tap what you hear apuni ki hunise mane tap koribo lagibo tibibo lagibo aru apuni ki hunise hisabe tap koribo lagibo okay words bor ase actively society or to participate in need we so eto hajale hobo we need to actively participate in our society question number 17 what did you hear apuni ki hunibole paise to eta hunar eta option thakibo tate apni press kori hunibo lagibo to yare condition hobo option a council aru council to condition hobo option a council okay question number 18 select the correct meaning to ete ase multiculturalism yare card option to ki hobo yate option a ase focusing on one culture option b ase celebrating multiple cultures and ethnicities option c ase creating a new culture so yare card option hobo option b celebrating multiple cultures and ethnicities question number 19 select the correct meaning to hotik ortho to bisari uliabo lagibo intrusion শব্দটোৰ অৰ্থ কি হ'ব so option আছে the act of including someone in a group or conversation option b is a friendly and casual introduction option c is a sudden unwelcome interruption or invasion so here condition option c is sudden unwelcome interruption or invasion question number 20 speak the following sentence yate microphone nisina thakibo tat press kori kobo lagibo ei sentence enegoi kobo lagibo je I was part of a project where we developed an intrusion detection system for our company so question to my alochona korilo etia aponloke jetu central test 2 soli ase saba spoken english abo etu kene koi dibo apoloke prothomete ki koribo moi eta kitaman udaharon apoloke dekhai asu yete dhorok aponar এই সেন্টেন্সটো যেটো এই সেন্টেন্স আছে এই সেন্টেন্সটো can me can you later remind তো এই সেন্টেন্সটো আপুনি যদি এই সেন্টেন্সটো এৰেঞ্জ কৰিব লাগে এৰেঞ্জ কৰিবলৈ হলে আপুনি কি কৰিব যেটো সেন্টেন্স আছে মানে ইন্টাৰোগেটিভ সাইন আছে বা ফুল স্টপ আছে সেই সেন্টেন্স সেই ওয়ার্ডটো সেন্টেন্স নহয় সৰি যেটো ওয়ার্ডৰ হেকত ইন্টাৰোগেটিভ সাইন বা ফুল স্টপ আছে সেই ওয়ার্ডটো সকলোৰে হেকত হ'ব এটো আপুনি নিশ্চিত থাকক আৰু ইয়াতে me can you later remind এই যে ওয়ার্ড আছে এই ওয়ার্ডৰ ভিতৰ কোনটো ওয়ার্ডৰ আদি আখৰটো মানে প্ৰথম আখৰটো ক্যাপিটাল লেটাৰ আছে এটা কেনৰ আগত ক্যাপিটাল লেটাৰ আছে গতে can টো প্ৰথমত আহিব can টো প্ৰথমত বহিব আৰু লেটাৰটো একদম লাষ্টত বহিব
বাকিখিনি আপুনি সজাব লাগিব তাৰপিছত ক্যান ইউ ৰিমাইণ্ড মি লেটাৰ সো আপুনি এইখিনি নিশ্চিত থাকক যে যেটো ওয়াৰ্ডৰ মানে প্ৰথম আখৰটো ক্যাপিটেল আছে এটো প্ৰথমত আহিব আৰু যেটো ওয়াৰ্ডৰ হেকত ইন্টাৰোগেটিভ সাইন হওক বা ফুল স্টপ এটো লাষ্টত আহিব আৰু বাকিখিনি আপুনি হেই হিচাপে সজাব লাগিব ঠিক আছে তাৰপিছত যেনেকুৱা এইবাৰ ইয়াতে খালি ঠাই দি আছে এতে তিনটা অপচন আছে তো আপুনি এই অপচন কেইটা আপুনি এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ 10 বাৰ লৈকে আপুনি চাব পাৰিব কাৰণ সেবা স্পোকেন ইংলিশ এপত যেটো পৰীক্ষা চলি আছে এই পৰীক্ষাত আপুনি যিমানবাৰ চাব বিচাৰে সিমানবাৰ চাব পাৰে কিন্তু আপুনি এবাৰ সিলেক্ট কৰাৰ পিছত যেতিয়া সিলেক্ট কৰিলে হেতু আকৌ আপুনি ধৰক ডেট সিলেক্ট কৰিছে আপুনি ডেট সিলেক্ট কৰাৰ পিছত আপুনি নেক্সট মাৰাৰ আগলৈকে আপুনি চেঞ্জও কৰিব পাৰিব এ সিলেক্ট কৰিছে এতিয়া যদি আপুনি ভাবিছে যে এটো কাৰেক্ট নহয় বি সিলেক্ট কৰিব পাৰিব যেতিয়া আপুনি বি টু সিলেক্ট কৰিছে কিন্তু বি টু কাৰেক্ট নহয় তেতিয়া সি সিলেক্ট কৰিব পাৰিব কিন্তু সিলেক্ট কৰাৰ পিছত যেতিয়া আপুনি নেক্সট মাৰিব তাৰ পিছত কিন্তু আৰু এই অপচনটো নাথাকিব গতিকে আপুনি তিনটাৰ পৰা যিকোনো এটা মানে চুজ কৰিছে এটা আপুনি চেঞ্জও কৰিব পাৰিব কিন্তু যেতিয়ালৈকে আপুনি নেক্সট মাৰিব নেক্সট মাৰাৰ পিছত আকৌ চেঞ্জ কৰিব নোৱাৰে নেক্সট মাৰাৰ আগলৈকে আপুনি চেঞ্জ কৰিব পাৰিব তাৰ পিছত মই ইয়াতে দেখাইছো আপোনালোকক ইয়াতে আপুনি কি কৰিব প্ৰথমত ইয়াতে আছে 4 নম্বৰ কোৱেশ্চনটো আছে টেপ হোৱাট ইউ হিয়াৰ আপুনি ইয়াতে মাইক্ৰোফোনৰ নিচিনা এটা দিয়া থাকিব ঠিক আপুনি তাত কি কৰিব প্ৰেছ কৰি আপুনি শুনিব কি কয় এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ যিমানবাৰ আপুনি শুনিব বিচাৰে শুনি ল'ব শুনি লোৱাৰ পিছত কি কৈ আছে সেই হিচাপত আপুনি ওয়াৰ্ডবোৰত প্ৰেছ কৰিব ইয়াতে যেটো ধৰ আই আছে আইত প্ৰেছ কৰিব তাৰ পিছত যদি স্পেন্ড বুলি কয় স্পেন্ডত কত আছে স্পেন্ডত ক্লিক কৰিব তাৰ পিছত যদি মেজৰিটি বুলি কৈছে মানে প্ৰেছ কৰাৰ পিছত মেজৰিটি কৈছে আপুনি মেজৰিটিত ক্লিক কৰিলে ইয়াতে আহি যাব অফ টু কত আছে অফত ক্লিক কৰিব মানে আপুনি ইয়াতে শুনিব এটা এটা কৈ শব্দ শুনিব আৰু এটা এটা কৈ ক্লিক কৰি আপুনি এনেকৈ কৰিব তো পৰীক্ষাটো এনেকৈ দিলে ভাল হ'ব আপোনালোকৰ পৰীক্ষাটো মানে 10 মাৰ্ক যেটো আছে সেন্ট্রাল অ্যাসেসমেন্টত বা এই সেবা স্পোকেন ইংলিশ এপত যেটো পৰীক্ষা চলি আছে 10 মাৰ্ক আছে আপোনালোকে যাতে 10 মাৰ্ক পাবলৈ সক্ষম হয় তাৰে কামনা কৰিছো থ্যাংক ইউ